এয়া দেখিছে বুঢ়ীমাক নাতিনী আকৌ টোপনি নাই, ৰাতি এতিয়া 12টা বাজিলেগৈ আৰু টোপনি নাই। কল খাই কেঁচাই পকাই কল এগাল লৈ লৈছে মুখৰ আগত, কল খাই খাই বহি আছে দুইজনী। টোপনি বোলা বস্তুটো সচলেও নাই, নিজৰতো টোপনি নাইয়ে নাই, মোৰো টোপনি ক্ষতি কৰি দিছে। জাহাজী কল কেনেকৈ খাইছে দেখিছে, কলক শক লাগি আছিলে সেইটো কথা ৰাতিয়ে উলিয়াই লৈছে কেঁচাই পকাই এগাল খাবলৈ। দিনবা কলক শক লাগি আছিলে, সন্ধিয়া লগা আনিলে, সন্ধিয়া লগা আনি পাই পেলাই কেইটামান খালে, খাই পেলাই বাকীগাল আনি পেলাই ভিতৰত দৰ্জা চুকত ভৰাই পেলাই থৈ দিলে। এতিয়া ৰাতি 12টা বাজিলেগৈ আৰু আকৌ উলিয়াইছে খাবলৈ। এয়া কেনেকৈ মুখৰ আগত লৈ লৈছে দেখিছে, এয়া এফালে নাতিনীয়েকে মোনাত লৈ লৈছে, বুঢ়ীমাকে লৈছে এই মুখৰ আগত খাই আছে কেনেকৈ। পুৰা কল খা উখা লাগি আছিলে হেনো। কিমান আনি পোৱা মাত্ৰকে 10টামান খালে, তাৰপৰা আকৌ এতিয়া এগাল উলিয়াই লৈছে ৰাতি 12টা বজাত। আঠটা বজাত ভাত এগাল খাই পেলাই এয়া ৰাতি 12টা বজাত কল এগাল খাইছে। কেনেকৈ খাইছে দেখিছে, এনেকৈ কাৰোবাৰ ঘৰ সৰু ল'ৰা ছোৱালী ৰাতি 12টালৈকে হাঁহ পাই থাকেনে, আমাৰ এজনী ৰাতি 12টা 1টালৈকে নুশুৱে একেবাৰে, দিনতো নুশুৱে নুশুৱে, ৰাতিও তাই টোপনি নাই, মানে এনেকুৱা ছোৱালী। ঘৰৰ বাকীবোৰ সদস্য শুই একেবাৰে এঘুম মানে এঘুমতি মাৰিলে আৰু, সাৰ পাব এতিয়া আমাৰ সেয়া অকল খাইছেহে।